Hello বন্ধুসকল আজি ভিডিওটোত কথা পাতিবলৈ যাইছো তুষাৰ দাস ভিডিও এডিটিং ব্ৰেকডাউন হয় তুষাৰ দাসৰ যদি ভিডিওবিলাক ফ্লো কৰে তেনেহলে চাব পাৰিব তাত ব্যাকগ্ৰাউণ্ডত yellow কালাৰ থাকে আৰু এই yellow কালাৰটো কিদৰে কৰা বা kinemaster দিটো কিদৰে কৰা সম্ভৱ হয়তোবা আজি ভিডিওত জানিব পাৰিম kinemaster দি কোনে কাম কৰা সম্ভৱ ব্লক আজি আপোনালোকক কিটো দেখুৱাই দিম আৰু যিহেতু চেনেলত নতুন হিতে এতিয়া সাবস্ক্ৰাইব কৰিব পাৰিব টু ৰাউণ্ড অডিশনটো পোৱাৰ কাৰণতে ভিডিও এডিটিং টিউটোৰিয়েল kinemaster click কৰ পিছত 16.9 click কৰক মিডিয়াৰ পৰা ভিডিও টু এটা ব্যাকগ্ৰাউণ্ড ললো ব্যাকগ্ৰাউণ্ডটো হলো লোৱা হল ব্যাকগ্ৰাউণ্ডটো মই টাইমলাইনত যি কিমানখিনি ভিডিও ইমানখিনি মই এটো টানি দিম ওকে টানি দিয়াৰ পিছত মিডিয়াৰ পৰা মই যিখন ভিডিও ইটো মই এক্সপোৰ্ট কৰিলো kinemasterত এতিয়া কমাকিৰ পৰা কিটো ক্লিক কৰি দিলো ইটো হৈ গল হৈ গৈছে এইটো ধৰি ডাঙৰ কৰি দিম তো যিহেতু ব্যাকগ্ৰাউণ্ডত গেপ যোৱা হৈছে এতিয়া ইটো ইয়াত অডিওটো আলাদা কৰি মই অডিওটো ডিলিট কৰি দিছো যিহেতু ভিডিওটো মই প্লে কৰিম ইউটিউব দি দিলো সাইজটো যেন ফুল হৈ যায় আৰু বাইছে তুষাৰ দাসৰ নিচিনাকৈ ভিডিওটোৰ ব্যাকগ্ৰাউণ্ড ৰেড কালাৰ হৈ গৈছে মই ভিডিওটো প্লে কৰি দিছো প্লে কৰি দিয়াৰ লগে লগে মোৰ বেক সাইডত যেটো কালাৰ আছে ইটো পুৰাপুৰি yellow কালাৰ হৈ গৈছে আৰু নতুন নতুন এনেকুৱা ভিডিও পোৱাৰ কাৰণতে চেনেলটো সাবস্ক্ৰাইব কৰিব পাৰে আৰু ভিডিও নটিফিকেশনটো পোৱাৰ কাৰণতে তাৰ পিছত ব্যাকগ্ৰাউণ্ডটো হলুদ কালাৰ হৈ গৈছে যিহেতু ইমানখিনি কাট কৰি দিম ভিডিওৰ কৈ মই বেছি লৈ লৈছিলো তেটো ভিডিওটো এক্সপোৰ্ট কৰি নিমৰি কাটত লওঁ আৰু